ইতিমধ্যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে। আজিৰ এইটো ভিডিঅ'ত আপোনালোকে কিদৰে ঘৰতে বহি অনলাইন আবেদন কৰিব পাৰিব সবিশেষ দেখুৱাই দিম। অলৰেডি এটা ভিডিঅ'ত আপোনালোকৰ কোনটো কেটেগৰীত কিমান ভেকেঞ্চি খালী হৈছে ডিটেইলছত ভিডিঅ' বনাই থোৱা আছে, ডেছক্ৰিপশ্যনত লিংকটো দি ৰখা হৈছে, সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰে। অনলাইন আবেদন কৰিবৰ বাবে sewaonline.org বুলি যিটো ৱেবছাইট আছে, ডেছক্ৰিপশ্যনতো লিংকটো দি ৰখা হৈছে, সেই ৱেবছাইটটো আপোনালোকে লগ ইন কৰক। তললৈ স্ক্ৰল ডাউন কৰিলে দেখিবলৈ পাব আপোনালোকে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট। দেখিছে আপোনালোকে গ্ৰেড 3ৰ বাবে আপোনালোকৰ অপশ্যন দিয়া হৈছে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ক্লাছ 3। সেই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ গ্ৰেড 3ৰ বাবে এপ্লাই কৰাৰ লিংকটো আপোনালোকে দেখিবলৈ পাব। ইয়াত দেখিছে ডেছক্ৰিপশ্যনত মই ডাইৰেক্ট লিংকটো দি থোৱা হৈছে, আপোনালোকে ডেছক্ৰিপশ্যনটো চেক কৰিলে গোটেইখিনি ডিটেইলছত পাই যাব। তাৰপাছত তাত ক্লিক কৰি দিয়াৰ লগে লগে দেখিছে আপোনালোকে ইম্পৰ্টেণ্ট লিংকত আপোনাৰ যিটো অনলাইন আবেদনৰ লিংক সেইটো আপোনালোকৰ দিয়া হৈছে। নটিফিকেশ্যনত গৈ আপোনালোকে ক্লিক হিয়াৰ টু ডাউনলোড অপশ্যনটোত গৈ নটিফিকেশ্যনখন আপোনালোকে চেক কৰিব পাৰে, কোনটো কেটেগৰীত কিমান খালী হৈছে ভেকেঞ্চি গোটেইখিনি ডিটেইলছত দিয়া আছে। এইদৰে আপোনালোকে নটিফিকেশ্যনখন এবাৰ চেক কৰি ল'ব পাৰে। কি ডকুমেণ্ট আপলোড কৰিব লাগিব, এপ্লিকেশ্যন ফিজ লাগিব নে নালাগে, গোটেইখিনি সবিশেষ নটিফিকেশ্যনটোত দিয়া আছে। তাৰপাছত দিয়া আছে ইম্পৰ্টেণ্ট লিংক, দেখিবলৈ পাইছে ইম্পৰ্টেণ্ট লিংকত আপোনালোকৰ অনলাইন এপ্লিকেশ্যন পৰ্টেল ফৰ ৰিক্ৰুইটমেণ্ট অফ ক্লাছ 3 পোষ্ট আণ্ডাৰ govt অফ আছাম। দেখিছে আপোনালোকে গ্ৰেড 3ৰ বাবে অনলাইন আবেদনৰ লিংকটো ইয়াত দিয়া হৈছে। ক্লিক হিয়াৰ নিউ অপশ্যন যিটো আপোনালোকে দেখিবলৈ পাইছে, তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনৰ যিটো ৱেবছাইট সেইটো খোল খাব। দেখিছে মই তাত ক্লিক কৰিছোঁ, ক্লিক কৰি দিয়াৰ লগে লগে দেখিছে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট। দেখিছে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ ৰিক্ৰুইটমেণ্ট অফ ক্লাছ 3 পোষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আছাম। গ্ৰেড 3ৰ বাবে অনলাইন আবেদন কৰিবলৈ হ'লে আপোনালোকে এই ৱেবছাইটৰ পৰাই কৰিব পাৰিব। ইয়াত আপোনালোকৰ হেল্পলাইন নাম্বাৰো দিয়া হৈছে। দেখিছে মনডে টু ছেটাৰডে আপোনালোকৰ 10 to 5 PM লৈকে আপোনালোকৰ কল কৰিব পাৰে এই নাম্বাৰটোত যদি কিবা অসুবিধা পায় অনলাইন কৰোঁতে। ইয়াৰ পৰাও আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰোঁ বুলি ক'লে ডাউনলোড কৰিব পাৰে, অপশ্যন দিয়া আছে। ডাউনলোড ৰিক্ৰুইটমেণ্ট এডভাৰটাইজমেণ্ট আপোনালোকৰ দিয়া আছে, আপোনালোকে এডভাৰটাইজমেণ্টটো ইয়াৰ পৰাও ডাউনলোড কৰিব পাৰিব। পোনপ্ৰথমতে আপোনালোকে কি কৰিব লাগিব, ওপৰত 4টা অপশ্যন দিয়া আছে দেখিছে, হোম, এপ্লিকেশ্যন ফৰ্ম, লগ ইন আৰু কণ্টেক্ট আছ। আপোনালোকে প্ৰথম এপ্লিকেশ্যন ফৰ্ম যিটো আছে তাত ক্লিক কৰিব, তাৰপাছত আপোনালোকে লগ ইন কৰিব লাগিব। প্ৰথম আপোনালোকে এপ্লিকেশ্যন ফৰ্ম অপশ্যনটোত ক্লিক কৰিব। এপ্লিকেশ্যন ফৰ্ম অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনালোকৰ জেনেৰেল গাইডেঞ্চ কিছুমান দেখিবলৈ পাব। জেনেৰেল গাইডেঞ্চ ফৰ ফিলিং ইন অনলাইন এপ্লিকেশ্যন। অনলাইন এপ্লিকেশ্যন কৰাৰ আগত আপোনালোকে গাইডেঞ্চখিনি এবাৰ ভালদৰে চাই ল'ব। এইবাৰ অনলাইন প্ৰক্ৰিয়াটো অলপ সালসলনি কৰা হৈছে। আপোনালোকে এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিয়ে আপোনালোকে গ্ৰেড 3 আৰু গ্ৰেড 4 দুইটাৰ বাবে আবেদন কৰিব পাৰিব। এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাই আপোনালোকে আবেদন কৰিব পাৰিব। আগৰবাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 বাবে বেলেগ বেলেগকৈ হৈছিলে, কিন্তু এইবাৰ আপোনালোকে একেলগে একেটা ৰেজিষ্ট্ৰেশ্যনতে আপোনালোকে আবেদন কৰিব পাৰিব। কিদৰে কৰিব পাৰিব মই ডিটেইলছত দেখুৱাই দিম। বাকী ডিটেইলছখিনি দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। কি ডকুমেণ্ট লাগে, কি কথা, ষ্টেপকেইটা দিয়া আছে। প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব, তাৰপৰা OTP যাব, OTP আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব। সেইখিনি আপোনালোকৰ গাইডেঞ্চখিনি দিয়া আছে। এইখিনি যদি আপোনালোকে পঢ়িব খোজে পঢ়ি ল'ব পাৰে, নহ'লে আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰিলে লাষ্টত আপোনালোকে নেক্সট অপশ্যনটো পাব। নেক্সট অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। দেখিছে নেক্সট অপশ্যনটো, ইয়াতো হেল্পলাইন নাম্বাৰ দিয়া আছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰে যদি কিবা অসুবিধা পায়। নেক্সট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ অনলাইন এপ্লাই কৰাৰ ফৰ্মখন খোল খাব। বৰ্তমান যিহেতু ছাৰ্ভাৰটো খোল খাইছেহে, ৱেবছাইটটো খুলি দিছেহে, সেইবাবে অলপ ছাৰ্ভাৰ প্ৰব্লেমো দি আছে মাজে সময়ে। আপোনালোকে অপেক্ষা কৰক, যিহেতু ডিচেম্বৰ 29লৈকে লাষ্ট ডেট দিয়া হৈছে, সেইবাবে আপোনালোকে দুদিনমান ৰৈ পেলাইহে এপ্লাই কৰিব, যিহেতু প্ৰথম ৱেবছাইটটোত বহুত বাগ দেখিবলৈ পোৱা যায়। তাৰপাছত আহিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম। ইয়াত দেখিছে ইয়াত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ ফিল আপ কৰিবলৈ আহিছে, কিন্তু তাৰ আগত আপোনালোকে কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন। তলত অপশ্যনটো দেখিবলৈ পাইছে ইফ নট ৰেজিষ্টাৰ ক্লিক হিয়াৰ। আপোনালোকে সেই অপশ্যনটোত ক্লিক কৰিব। ইয়াত প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ নাম্বাৰ, মোবাইল নাম্বাৰ ফিল আপ কৰাৰ প্ৰয়োজন নাই। প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন খোল খাব। দেখিছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ক্লাছ 3 এণ্ড ক্লাছ 4 পোষ্ট, অৰ্থাৎ আপোনালোকৰ এবাৰেই ৰেজিষ্টাৰ হ'ব ক্লাছ 3 আৰু ক্লাছ 4ৰ বাবে। আপোনালোকে গ্ৰেড 3 গ্ৰেড 4ৰ বাবে এপ্লাই কৰিবলৈ হ'লে এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিলে আপোনালোকে দুইটাৰ পদৰ বাবে আবেদন কৰিব পাৰিব। ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ফিল আপ কৰিবলৈ আপোনালোকে প্ৰথমতে ফুল নেম, আপোনাৰ যিটো কেণ্ডিডেট নেম, সেই নেমটো ফিল আপ কৰিব। আপোনালোকৰ ক্লাছ 10 ডকুমেণ্টত যিদৰে আছে, ডকুমেণ্টত আপোনাৰ নামটো যিদৰে আছে সেইদৰেহে ফিল আপ কৰিব। তাৰপাছত ফাদাৰ নেম ফিল আপ কৰিব, মাদাৰ নেম ফিল আপ কৰিব। আপোনালোকৰ ডকুমেণ্টত যিদৰে আছে, যাতে পাছত কোনো অসুবিধা নহয়, ডকুমেণ্টত থকা মতেই আপোনালোকে শুদ্ধকৈ চাই চিতি ফিল আপ কৰিব। আৰু এডিটৰ অপশ্যন নাই, সেইবাবে আপোনালোকে 2-3বাৰ ভালকৈ চাইহে আপোনালোকে ফিল আপ কৰিব। তাৰপাছত ডেট অফ বাৰ্থটো আপোনালোকে কেলেণ্ডাৰৰ পৰা চিলেক্ট কৰিব। প্ৰথমতে ইয়েৰটো চিলেক্ট কৰিব, তাৰপাছত মান্থটো, তাৰপাছত আপোনালোকে ইয়াৰ পৰা ডেটটো চিলেক্ট কৰি ল'ব।
তাৰ পাছত ইমেইল আইডিটো ফিল আপ কৰিব ইমেইল আইডিটো আপোনালোকৰ কেপিটেলত আহিছে এনেকুৱা নহয় যে আপোনালোকৰ স্মলত আছে ইমেইল আইডিটো মোৰ কেপিটেলত ক্লিয়াৰ হৈছে আপোনালোকে স্মলত ফিল আপ কৰিলেও আপোনালোকৰ কেপিটেলতে আহিব এটোৰ বাবে আপোনালোকে চিন্তা কৰিব নালাগে এইদৰে আহিব আপোনালোকে কেপিটেলতো ফিল আপ কৰিব পাৰে স্মলটো ফিল আপ কৰিব পাৰে তাৰ পাছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছাম আপোনালোকৰ এক্সচেঞ্জ কাৰ্ডৰ যিটো নাম্বাৰ সেইটো ফিল আপ কৰিব মোবাইল নাম্বাৰ ফিল আপ কৰিব তাৰপৰা চেণ্ড অ'টিপি কৰিব তাৰপাছত মোবাইলত যিটো অ'টিপি যায় সেইটো এণ্টাৰ কৰিব অ'টিপিটো আপোনালোকে এণ্টাৰ কৰিব তাৰপাছত আপোনালোকে ভেৰিফাই অ'টিপি কৰিব যদি আপোনালোকৰ ওচৰত এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড নাই তেনেহ'লে আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখন কিদৰে বনাব পাৰিব ডেছক্ৰিপশ্যনত ভিডিঅ' লিংক দিয়া আছে সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰে যদি কেনেবাকৈ আপোনালোকে কোৱালিফিকেশ্যন আপডেট কৰা নাই তেনেহ'লে কোৱালিফিকেশ্যনটো অনলাইন আবেদন কৰাৰ আগত আপডেট কৰি লওক তাৰপাছত গোটেইখিনি ফিল আপ কৰা হোৱাৰ পাছত ছাবমিট অপশ্যনটো ক্লিক কৰিব ছাবমিট অপশ্যন ক্লিক কৰি দিয়াৰ লগে লগে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপোনালোকৰ ইয়াত শ্ব' কৰিব দিছে তাৰপাছত দিয়া আছে ইয়'ৰ ৰেজিষ্ট্ৰেশ্যন ইজ ছাকচেছফুলি নাও ইউ কেন ফিল দ্য এপ্লিকেশ্যন ফৰ্ম ফৰ ক্লাছ 3 অৰ ক্লাছ 4 পোষ্ট আপোনালোকৰ দিয়া আছে দিছে ৰেজিষ্ট্ৰেশ্যনটো মোৰ কমপ্লিট হৈ গৈছে এতিয়া মই গ্ৰেড 3 আৰু গ্ৰেড 4ৰ বাবে অনলাইন আবেদন কৰিব পাৰিম তাৰ তলতে দুটা অপশ্যন দিয়া আছে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 ক্লিক হিয়াৰ বুলি দিয়া আছে গ্ৰেড 3ৰ বাবে এপ্লাই কৰিব হ'লে আপোনালোকে ক্লিক হিয়াৰ অপশ্যনটোত ক্লিক কৰি দিব ইয়াত মই অলপ জুম কৰি দেখুৱাই দিছোঁ আপোনালোকক তাৰপাছত এতিয়া আপোনালোকে গ্ৰেড 3ত যদি এপ্লাই কৰিব খোজে ক্লিক হিয়াৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক হিয়াৰ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম ৱেবছাইটটোলৈ লৈ যাব তাৰপাছত আকৌ পুনৰ আপোনালোকে এপ্লিকেশ্যন ফৰ্ম অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছত পুনৰ গাইডেন্সখিনি আহিব এইখিনি আপোনালোকে নেক্সট কৰিব এতিয়া আপোনালোকে কি কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মত যিটো আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডৰ নাম্বাৰ মোবাইল নাম্বাৰ ফিল আপ কৰিবলৈ আছে সেইটো আপোনালোকে ফিল আপ কৰিব লাগিব এক্সচেঞ্জ কাৰ্ডৰ নাম্বাৰ দিব ৰেজিষ্টাৰ কৰোঁতে যিটো মোবাইল নাম্বাৰ ফিল আপ কৰিছিলে সেইটো দি পেলাই আপোনালোকে নেক্সট কৰি দিব নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনৰ যিখন ফৰ্ম এপ্লাই ফৰ্মখন আপোনালোকৰ খোল খাই যাব এইদৰে দেখিছে আপোনালোকে ইয়াত প্ৰথমতে দিয়া আছে টাইপ অফ পোষ্ট আপোনালোকৰ কেটেগৰী অফ পোষ্টটোক গিটা দিয়া আছে আপোনালোকে কোনটো ভেকেন্সিৰ বাবে এপ্লাই কৰিব খোজে সেইখিনি আপোনালোকৰ সিলেক্ট কৰিবলৈ আহিছে ফাৰ্ষ্ট ষ্টেপত আপোনালোকৰ কেটেগৰী গিটা দিয়া আছে কেটেগৰী অফ ৰিটেন এক্সাম দিয়া আছে কেটেগৰী তিনিটা কেটেগৰীত ভাগ কৰা হৈছে আপোনালোকৰ ক্লাছ 3 টো দিছে প্ৰথমতে ক্লাছ কেটেগৰী 1 ত বেচেলৰ ডিগ্ৰী লেভেলখিনি পৰিছে কেটেগৰী 2 ত আপোনালোকৰ হাই সেকেন্ডাৰী লেভেল কেটেগৰী 3 ত আপোনালোকৰ মেট্ৰিক পাছ আৰু ড্ৰাইভাৰখিনি প্ৰথমতে দিছে ইয়াত আপোনালোকৰ দিয়া আছে বেচেলৰ ডিগ্ৰী আপোনালোকৰ যদি আপোনালোকে নৰ্মেল গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব সেইবাবে ইয়েছ দিব যদি আপোনালোকৰ গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে তেনেহ'লে আপোনালোকে এই অপশ্যনটো ইয়েছ দিব পাৰে তাৰপাছত দিয়া আছে সেকেন্ড অপশ্যনটো বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মিনিমাম 6 মান্থ ডিউৰেশ্যন ফ্ৰম এ ৰিকগনাইজড ইনষ্টিটিউট আপোনালোকৰ যদি গ্ৰেজুৱেশ্যনৰ লগতে ছমহীয়া কম্পিউটাৰ চাৰ্টিফিকেটো আছে তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব কেটেগৰী 1 টোত তেতিয়াও আপোনালোকে সেই অপশ্যনটো ইয়েছ দিব পাৰে যদি আপোনালোকৰ ছমহীয়া চাৰ্টিফিকেট নাই কেৱল আপোনালোকে বেচেলৰ ডিগ্ৰীহে কৰি থৈছে তেতিয়া আপোনালোকে সেইটো অপশ্যন ন দিব তাৰপিছত কেটেগৰী চিট দিয়া আছে দিছে বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা ইন মিনিমাম 6 মান্থ ডিউৰেশ্যন এণ্ড ষ্টেনোগ্ৰাফি চাৰ্টিফিকেট ফ্ৰম ৰিকগনাইজড ইনষ্টিটিউট অৰ্থাৎ আপোনালোকৰ ইয়াত ষ্টেনোগ্ৰাফি চাৰ্টিফিকেটখন লাগিব যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰি থৈছে কম্পিউটাৰ চাৰ্টিফিকেট আছে সেই বুলি ভাবি আপোনালোকে ইয়েছ কৰি নিদিব কিন্তু ইয়াৰ লগতে আপোনালোকৰ ষ্টেনোগ্ৰাফিৰ যিখন চাৰ্টিফিকেট ষ্টেনোগ্ৰাফি চাৰ্টিফিকেটখনো লাগিব যদি নাই তেনেহ'লে আপোনালোকে অপশ্যন চিটো আপোনালোকে ন' দিব দেখিছে তাৰপিছত আপোনালোকে ডি অপশ্যনটো দেখিবলৈ পাইছে বেচেলৰ ডিগ্ৰী ইন লেবৰেটৰী চায়েন্স উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মিনিমাম 6 মান্থ ডিউৰেশ্যন ফ্ৰম ৰিকগনাইজড ইনষ্টিটিউট অৰ্থাৎ বেচেলৰ ডিগ্ৰী ইন আপোনালোকে লেবৰেটৰী চায়েন্সত যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰি থৈছে বেচেলৰ ডিগ্ৰী লৈ থৈছে তেনেহ'লেহে আপোনালোকে ডি অপশ্যনটোত আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে লেবৰেটৰী চায়েন্সত ডিগ্ৰী কৰি থৈছে তেতিয়া আপোনালোকে ইয়েছ দিব যদি নাই কৰা ন' দিব কেটেগৰী 2 টো আপোনালোকে দেখিবলৈ পাইছে হাই সেকেন্ডাৰী লেভেলৰ যদি আপোনালোকে হাই সেকেন্ডাৰী পাছ কৰি থৈছে তেতিয়া আপোনালোকে ইয়েছ দিব তাৰপাছত আপোনালোকে দেখিছে যদি সায়েন্সৰ পৰা পাছ কৰিছে তেতিয়া ইয়েছ দিব যদি নাই কৰা তেনেহ'লে ন' দিব তাৰপিছত লাষ্ট অপশ্যনটো আছে আপোনালোকৰ SSLC ইকুইভেলেন্ট এক্সামিনেশ্যন পাছড উইথ LMV লাইচেন্স অৰ্থাৎ এইটো ড্ৰাইভাৰখিনিৰ বাবে যদি আপোনালোকৰ LMV লাইচেন্স আছে যদি ড্ৰাইভাৰ কেটেগৰীত এপ্লাই কৰিম বুলি ভাবে তেনেহ'লে ইয়েছ দিব যদি ড্ৰাইভাৰ কেটেগৰীত এপ্লাই নকৰে তেতিয়া ন' দিব ইয়াত দেখিছে আপোনালোকে যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা নাই কেৱল হাই সেকেন্ডাৰী পাছ কৰি থৈছে তেতিয়াও আপোনালোকে গ্ৰেড 3 ত এপ্লাই কৰিব পাৰিব তেতিয়া কেটেগৰী 1 টো আপোনালোকে গুটিকেইটা ন' দিব লাগিব তাৰপিছত কেটেগৰী 2 ত আপোনালোকে হাই সেকেন্ডাৰী পাছটো ইয়েছ দি পেলাই আপোনালোকে গ্ৰেড 3 বাবে আবেদন কৰিব পাৰিব ইয়াত দেখিছে আপোনালোকে গুটিখিনি আছে এইদৰে আপোনালোকে কৰি ল'ব হাই সেকেন্ডাৰী পাছ কৰি আপোনালোকে গ্ৰেড 3 ত এপ্লাই কৰিব পাৰিব এনেকুৱা কোনো কথা নাই গ্ৰেজুৱেশ্যন কৰিহে যে এপ্লাই কৰিব পাৰিব আৰু কিদৰে সিলেক্ট কৰিব লাগিব সেইখিনি মই ডিটেইলছত ক'লোৱেই তাৰপাছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিহেতু ফাদাৰ নেম মাদাৰ নেম ডেট অফ বাৰ্থ এইখিনি সিলেক্ট হৈয়ে থাকিব আপোনালোকৰ যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰোঁতে ফিল আপ কৰিছে আপুনি অলৰেডি তাৰপিছত জেণ্ডাৰটো সিলেক্ট কৰিব
তাৰপিছত আহিব কেটেগৰী আপুনি কোনটো কাষ্টৰ পৰা বিলং কৰে সেই কাষ্টটো সিলেক্ট কৰিব জেনেৰেল ওবিসি এসসি এসটি গুটেখিনি দিয়া আছে যদি জেনেৰেল কেটেগৰী হয় জেনেৰেলটো সিলেক্ট কৰিব ইডব্লিউএছৰ বাবে কোনো ৰিজাৰ্ভেশনৰ দিয়া নাই ইয়াত ইডব্লিউএছৰ কোনো অপচন দিয়া নাই সেইবাবে জেনেৰেল সকলে ইডব্লিউএছৰ সুবিধা নাপাব এবাৰ তাৰপিছত ইউ আৰ ডিসেবল যদি ডিসেবল পাৰ্সন হয় আপোনালোকে যদি বিশেষভাৱে সক্ষম হয় ইয়েস কৰিব তাৰপিছত ডিসেবিলিটি পাৰ্সেন্টেজটো কিমান আপোনালোকে হেতু ফিল আপ কৰিব তাৰপিছত আপোনালোকৰ টাইপটো ডিসেবল টাইপটো আপোনালোকে ফিল আপ কৰিব যদি আপোনালোক বিশেষভাৱে সক্ষম নহয় তেনেহলে আপোনালোকে হেতু অপচন নো ৰাখিব এক্স সাৰ্ভিসমেন যদি হয় ইয়েস কৰি পেলাই আপোনালোকে কাৰ্ড আইডি কাৰ্ড নং তাৰপা আইডি কাৰ্ড ইস্যু ডেট এইখিনি আপোনালোকে ডিস্ট্ৰিক্ট এইখিনি ফিল আপ কৰিব লাগিব যদি এক্স সাৰ্ভিসমেন নহয় তেনেহলে আপোনালোকে নো ৰাখিব ৰিলিজনটো আপোনালোকে সিলেক্ট কৰিব লাগিব হিন্দু মুছলিম খ্ৰীষ্টান গুটেখিনি দিয়া আছে আপোনালোকৰ যেটো ৰিলিজনৰ পৰা আপুনি বিলং কৰে সেই ৰিলিজনটো আপোনালোকে ফিল আপ কৰি ল'ব তাৰপাছত আছে আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ ইনফৰমেশন প্ৰথমতে এড্ৰেছ লাইন 1 2 3 এইখিনি ফিল আপ কৰিব লাগিব এড্ৰেছ লাইন 1 ত আপুনি কি ফিল আপ কৰিব প্ৰথমতে আপোনাৰ গাঁওখনৰ নামটো ফিল আপ কৰিব গাঁও বা আপোনাৰ টাউন নেমটো ফিল আপ কৰিব এড্ৰেছ লাইন 1 ত এড্ৰেছ লাইন 2 ত আপোনালোকে পিও বুলি লিখি আপোনাৰ যেটো পোষ্ট অফিচ হেতু ফিল আপ কৰিব এড্ৰেছ লাইন 3 ত আপোনালোকে ডিস্ট্ৰিক্টখন ফিল আপ কৰিব তাৰপাছত পুনৰ আছে সিটি অবলিক ভিলেজ পুনৰ আপোনালোকে গাঁওখনৰ নামটো ফিল আপ কৰিব যদি আপোনালোকে চহৰৰ পৰা বা টাউনৰ পৰা যদি বিলং কৰে তেনেহলে আপোনালোকৰ ওয়াৰ্ড নাম্বাৰ হেখিনি আপোনালোকে ফিল আপ কৰিব পুলিশ স্টেশন ফিল আপ কৰিব পিন কোডটো ফিল আপ কৰিব তাৰপিছত আপোনালোকে ডিস্ট্ৰিক্ট অপচনটোত গৈ পেলাই আপোনাৰ কোনখন যিখন ডিস্ট্ৰিক্টৰ পৰা আপুনি বিলং কৰে সেই ডিস্ট্ৰিক্টখন সিলেক্ট কৰি ল'ব তাৰপিছত প্ৰেজেন্ট এড্ৰেছ not same with permanent address যদি আপোনাৰ প্ৰেজেন্ট এড্ৰেছটো পাৰ্মানেন্ট এড্ৰেছৰ লগত সেম নহয় তেনেহলে টিক পাক দি পেলাই পুনৰ আপোনালোকে প্ৰেজেন্ট এড্ৰেছটো ফিল আপ কৰিব পাৰে যদি প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ সেম হয় তেনেহলে টিক মাৰ্ক দিয়াৰ কোনো প্ৰয়োজন নাই এইদৰে আপোনালোকৰ থাকিবলৈ দিব তাৰপিছত কন্টাক্ট ইনফৰমেশনত মোবাইল নাম্বাৰ ইমেইল আইডি এটো থাকিবই আপোনালোকৰ তাৰপিছত আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো ফিল আপ কৰিব লাগিব আপোনাৰ আধাৰ কাৰ্ডৰ যেটো নাম্বাৰ হেতু ফিল আপ কৰিব লাগিব যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেনেহলে আপোনালোকে গ্ৰেড 3 ৰ বাবে এপ্লাই কৰিব নোৱাৰিব যেহেতু আধাৰ কাৰ্ড নাম্বাৰত ষ্টাৰ মাৰ্ক দিয়া আছে সেইবাবে যদি কেনেবাকৈ আপোনাৰ আধাৰ কাৰ্ড বনোৱা নাই বা আধাৰ কাৰ্ড নাই তেনেহলে যিমান পাৰে সোনকালে আপোনালোকে আধাৰটো বনাই ল'ব তাৰপিছত ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে ফিল আপ কৰিব লাগিব ভুল নকৰিব দুবাৰ তিনিবাৰ চাই আপোনালোকে ভালদৰে ফিল আপ কৰিব তাৰপিছত দিয়া আছে প্ৰিফাৰেন্স অফ ডিস্ট্ৰিক্ট ফৰ এপিয়াৰিং ইন দা ৰিটেন এক্সামিনেশ্যন আপোনালোকৰ ৰিটেন এক্সামৰ বাবে আপোনালোকে কোনখন ডিস্ট্ৰিক্ট প্ৰিফাৰেন্স দিব খোজে তিনিটা অপচন দিয়া আছে তিনিখন ডিস্ট্ৰিক্ট আপোনালোকে প্ৰিফাৰেন্স দিব খোজে আপোনালোকৰ ৰিটেন এক্সামটো চেণ্টাৰ কোড হ'ব তাৰ বাবে আপোনালোকৰ প্ৰিফাৰেন্স বিচৰা হৈছে প্ৰথম প্ৰিফাৰেন্সটো আপোনালোকে যোনখন ডিস্ট্ৰিক্টত আপোনাৰ দিবলৈ সুবিধা হয় আপোনাৰ বা হোম টাউনখন বা হোম ডিস্ট্ৰিক্টখন দিব তাৰপিছত নিয়াৰেষ্ট যিখন হয় আপোনালোকে সেইখন ফিল আপ কৰিব মই যেহেতু যোৰহাটৰ পৰা বিলং কৰোঁ কাৰণে যোৰহাট দিছোঁ তাৰপিছত প্ৰিফাৰেন্সটো সেকেন্ড প্ৰিফাৰেন্স শিৱসাগৰ থাৰ্ড প্ৰিফাৰেন্স মই ডিব্ৰুগড় দিছোঁ এইদৰে আপোনালোকে প্ৰিফাৰেন্সখিনি সিলেক্ট কৰি ল'ব তাৰপিছত আহিব আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছ আপোনালোকে কোৱালিফিকেশ্যন ডিটেইলছখিনি আপোনালোকে ভালদৰে ফিল আপ কৰিব লাগিব ইয়াত দেখিছে আপোনালোকৰ গোটেইখিনি ডিটেইলছত দিয়া আছে ইয়াত আপোনালোকৰ গোটেইখিনি ডিটেইলছত দিয়া আছে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব প্ৰথমতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি লিখা আছে ক্লাছ 10 12 গ্ৰেজুৱেশ্যন কম্পিউটাৰ চাৰ্টিফিকেট গোটেইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব এতিয়া মই সবিশেষটো কৈ দিছোঁ আপোনালোকে কিদৰে ফিল আপ কৰিব প্ৰথমতে আছে SSLC অৰ ইকুইভেলেন্ট পাছ আপোনালোকৰ ক্লাছ 10 পাছৰ আপোনালোকে কিদৰে ফিল আপ কৰিব চাওক মাৰ্ক অফ 10ত আপুনি ক্লাছ 10ত কিমান মাৰ্ক পাইছিলে সেই মাৰ্কটো ফিল আপ কৰিব মাৰ্ক অফ 10ত তাৰপিছত টোটাল মাৰ্ক কিমান আপোনাৰ কিমানৰ ভিতৰত পৰীক্ষাটো হৈছিলে যদি সেবা হয় তেতিয়া আপোনালোকে 600 ফিল আপ কৰিব যদি CBSE হয় CBSE টোটাল মাৰ্ক কিমান আছিল আপোনালোকে হেতু ফিল আপ কৰিব পাৰ্সেন্টেজ ফিল আপ কৰাৰ কোনো প্ৰয়োজন নাই যেতিয়া আপোনালোকে মাৰ্ক অফ 10 আৰু টোটাল মাৰ্কটো ফিল আপ কৰিব পাৰ্সেন্টেজটো অটোমেটিকলি লৈ লোৱা হ'ব তাৰপিছত ইয়াৰ অফ পাছিং কোন চনত আপোনালোকে SSLC পাস কৰিছিলে হেতু ফিল আপ কৰিব লাগিব তাৰপিছত ৰোল নাম্বাৰটো ফিল আপ কৰিব আপোনালোকে মাৰ্কশিট বা সাৰ্টিফিকেটখনৰ ৰোল নাম্বাৰটো ভালদৰে চাই ল'ব তাৰপিছত ফিল আপ কৰিব তাৰপিছত আপোনালোকে নেম অফ স্কুল অবলিক ইনষ্টিটিউট আপোনালোকে কোনখন স্কুলৰ পৰা আপোনালোকে SSLC পাস কৰিছে সেইখন স্কুল নেম দিব তাৰপিছত নেম অফ বোৰ্ড অবলিক ইউনিভাৰ্সিটি দিয়া আছে বোৰ্ডখনৰ নামটো দিব যদি সেবাৰ পৰা পাস কৰিছে সেবা দিব যদি CBSE পৰা পাস কৰিছে আপোনালোকে CBSE ফিল আপ কৰিব তাৰপিছত SSLC অৰ ইকুইভেলেন্ট এক্সামিনেশ্যন পাস দিয়া আছে আপোনালোকে হাই সেকেন্ডাৰী কোবাৰ পাস কৰিছে এটো হিটছে প্ৰথমতে ষ্ট্ৰীমটো সিলেক্ট কৰিবলৈ আহিব আৰ্টছ কমাৰ্চ সায়েন্স আদাৰ্স গুটেকিটা দিয়া আছে যদি আৰ্টছৰ পৰা পাস কৰিছে আৰ্টছ সিলেক্ট কৰিব কমাৰ্চৰ পৰা পাস কৰিছে যদি কমাৰ্চ সিলেক্ট কৰিব মই কমাৰ্চটো সিলেক্ট কৰি লৈছো তাৰপিছত ঠিক তেনেদৰে আপোনালোকে হাই সেকেন্ডাৰীত কিমান মাৰ্ক পালে হেতু ফিল আপ কৰিব হাই সেকেন্ডাৰী কিমান মাৰ্ক পালে আপোনালোকে এইদৰে ফিল আপ কৰি ল'ব তাৰপিছত আপোনালোকে মাৰ্ক অফ 10 টোত আপোনালোকে কিমান মাৰ্ক পালে হেতু ফিল আপ কৰিব টোটাল মাৰ্কত আপোনালোকে 500 ফিল আপ কৰিব পাৰে যদি আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ পৰা যদি আপোনালোকে পাস কৰিছে পাৰ্সেন্টেজটো আহি যাব পাছিং হেতু ফিল আপ কৰিব ৰোল নাম্বাৰটো ফিল আপ কৰিব তাৰপিছত নেম অফ স্কুল ইনষ্টিটিউট আপোনালোকে কোনখন কলেজৰ পৰা আপোনালোকে হাই সেকেন্ডাৰী পাস কৰিছে সেইখন ফিল আপ কৰিব বোৰ্ড নেমটো ফিল আপ কৰিব
ডিগ্ৰী তাৰপৰা দিছে গ্ৰেজুৱেট ডিগ্ৰী আপোনালোকে কোনটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছে প্ৰথম সেইটো সিলেক্ট কৰিব BA BSc BCom গোটেইখিনি দিয়া আছে আপোনালোকে সেইটো সিলেক্ট কৰি ল'ব তাৰপাছত আপোনালোকৰ দিয়া আছে মাৰ্ক অফ 10 এতিয়া বহুতৰ CBCS কেণ্ডিডেট খিনি কোনো ধৰণৰ মাৰ্ক সিস্টেম নাই তেতিয়া আপোনালোকে কি কৰিব টোটেল মাৰ্কত আপোনালোকে 10 দিব টোটেল মাৰ্কক 10 দিব তাৰপাছত মাৰ্ক অফ 10ত আপুনি যিমান পইণ্ট পাইছে CGPA সেইটো ফিল আপ কৰি দিব যেহেতু আপোনালোকৰ কোনো ধৰণৰ টোটেল মাৰ্ক বা মাৰ্ক অফ 10 নাথাকে গ্ৰেড সিস্টেম যেহেতু আপোনালোকে সেইদৰে ফিল আপ কৰিব তাৰপাছত ৰোল নাম্বাৰ ফিল আপ কৰিব ইউনিভাৰ্সিটি আৰু কলেজ নেম ফিল আপ কৰিব এইদৰে আপোনালোকে ফিল আপ কৰি ল'ব তাৰপাছত ডিপ্লোমা ইন কম্পিউটাৰ সায়েন্স দিছে ডিপ্লোমা ইন কম্পিউটাৰ সায়েন্স আপোনালোকে ফিল আপ কৰিব লাগিব আপোনাৰ কম্পিউটাৰ সাৰ্টিফিকেট যিখন আছে সেইখন সিলেক্ট কৰি ল'ব যেহেতু 6 মান্থৰ কম্পিউটাৰ সাৰ্টিফিকেট বিচাৰিছে আপোনালোকে 6 মান্থখন যদি আছে দিব পাৰে যদি আপোনালোকৰ 1 ইয়াৰ আছে নহলে আপোনালোকে 1 ইয়াৰটো সিলেক্ট কৰি পেলাই আপোনালোকে বাকি ডিটেইলছখিনি ফিল আপ কৰিব পাৰে কিন্তু কম্পিউটাৰ সাৰ্টিফিকেটখনৰ আপুনি ডিটেইলছ ফিল আপ কৰিবলৈ হলে তাতো আপোনাৰ মাৰ্কশিটৰ প্ৰয়োজন হ'ব ইয়াত দিছে মাৰ্ক অফ 10 ফিল আপ কৰিব লাগিব টোটেল মাৰ্ক কিমান আছে সেইটো ফিল আপ কৰিব লাগিব কোন চনত আপোনালোকে কম্পিউটাৰ যেটো এক্সাম আছে সেইটো পাস কৰিছিলে সেইটো ফিল আপ কৰিব লাগিব ৰোল নাম্বাৰ ইনষ্টিটিউট নেম বোৰ্ড নেম গোটেইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব বহুতৰ কি হয় কম্পিউটাৰ সাৰ্টিফিকেটখনৰ আপোনালোকৰ সাৰ্টিফিকেট থাকে মাৰ্কশিট নাথাকে তেনেকুৱা হলে নহব আপোনালোকে যেটো মাৰ্কখিনি ফিল আপ কৰিব লাগিব সেইভাবে আপোনালোকৰ মাৰ্কশিটখন থাকিবই লাগিব তাৰপিছত ডিগ্ৰী ইন কম্পিউটাৰ সায়েন্স যদি কম্পিউটাৰ সায়েন্সত আপোনালোকে ডিগ্ৰী কৰি থৈছে তেতিয়াহে আপোনালোকে এটো ফিল আপ কৰিব BCA দেখিছে এইখিনি আছে এইখিনি ডিগ্ৰী যদি আপোনালোকৰ আছে তেতিয়াহে ফিল আপ কৰিব যদি নাই এটো আপোনালোকে ফিল আপ কৰাৰ কোনো প্ৰয়োজন নাই তাৰপাছত আদাৰ হায়াৰ কোৱালিফিকেশন এইখিনি আপোনালোকৰ অপচনেল এইখিনি আপোনালোকে দিব পাৰে নিদিলেও কোনো কথা নাই যদি আপোনালোকে মাষ্টাৰ কৰি থৈছে বা তেনেকুৱা ধৰণৰ কোৱালিফিকেশন আছে তেতিয়া আপোনালোকে ইয়াত ফিল আপ কৰিব পাৰে কিন্তু ফিল আপ নকৰিলেও কোনো ধৰণৰ আপোনালোকৰ অসুবিধা নহয় তাৰপাছত আহিব এইখিনি হৈ যোৱাৰ পাছত আহিব আপোনালোকৰ ডকুমেন্ট মাত্ৰ কেৱল আপোনালোকে ফটো আৰু সিগনেচাৰহে আপলোড কৰিব লাগিব বেলেগ ডকুমেন্ট আপলোড কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই এইছে আপোনালোকৰ ফটো সাইজ দিয়া আছে 35 KB তলত হ'ব লাগিব আৰু সিগনেচাৰটো আপোনালোকৰ 30 KB তলত হ'ব লাগিব বাকি আৰু সাইজ কিটা আপোনালোকৰ লেন্থ আৰু হাইটটো আপোনালোকৰ দিয়া আছে এইখিনি আপোনালোকে চাই ল'ব যদি আপোনালোকে ফটো বনাব পৰা নাই তেনেহলে ইন্টাৰনেট কেফেত গৈ পেলাই আপোনালোকে ফটো আৰু সিগনেচাৰ সাইজটো বনাই পেলাই এপ্লাই কৰিব মোবাইলতো চেষ্টা কৰি চাব পাৰে যদি সাইজটো বনাতে অসুবিধা পায় তেনেহলে কমেন্ট কৰি জনাব আমি আপোনালোকক যিমান পাৰো সহায় কৰিবলৈ চেষ্টা কৰিম তাৰ পাছত এটা পাসওয়াৰ্ড সেট কৰিব আপোনাৰ নামটো পাছত @123 তেনেকুৱা ধৰণৰ এটা পাসওয়াৰ্ড সেট কৰিব তাৰ পাছত ডিক্লেৰেচন যেটো আছে ডিক্লেৰেচনটো দি ভেৰিফাই কৰি দিব আপোনালোকে ভেৰিফাই অপচনটো ক্লিক কৰিব প্ৰথমতে তাৰ পৰা গোটেই ফৰ্মখন আপোনালোকৰ ভেৰিফাই কৰিবলৈ আহিব সম্পূৰ্ণ ফৰ্মখন আপোনালোকে এইদৰে ভেৰিফাই কৰি ল'ব দেখিছে গোটেইখিনি ডিটেইলছত আহিছে প্ৰিভিউ কৰিবলৈ এবাৰ ভালদৰে প্ৰিভিউ কৰি ল'ব ভালকে চাই চিতি আপোনালোকে সাবমিট কৰিব এবাৰ সাবমিট কৰি দিয়াৰ পাছত কোনো ধৰণৰ এডিটৰ অপচন নাথাকে সেইবাবে আপোনালোকে ফৰ্মখন সাবমিট কৰাৰ আগত দুবাৰ তিনিবাৰ ভালদৰে চেক কৰিহে সাবমিট কৰিব তাৰ পাছত দেখিছে গোটেইখিনি হৈ যোৱাৰ পাছত আপোনালোকে সাবমিট অপচনটোত ক্লিক কৰিব তাৰপৰা ওকে কৰি দিব ভালদৰে প্ৰিভিউ কৰি হোৱাৰ পাছত আপোনালোকে সাবমিট অপচনটোত ক্লিক কৰি পেলাই ওকে অপচনটোত ক্লিক কৰি দিব অলপ সময় লোডিং হ'ব লোডিং হোৱাৰ পাছত আপোনালোকৰ ৰেজিষ্ট্ৰেচন একনলেজমেন্টখন শো কৰিব ইয়াত দিছে এপ্লিকেশন নাম্বাৰ দিয়া থাকিব নেম দিয়া থাকিব ফাদাৰ নেম মাদাৰ নেম গোটেইখিনি ডিটেইলছত দিয়া থাকিব আপোনালোকৰ দেখিছে আপোনালোকে যেটো এপ্লিকেশন নং সেই এপ্লিকেশন নাম্বাৰটো কপি কৰি ল'ব নহলে আপোনালোকে এইখনো প্ৰিন্ট কৰি ৰাখিব নহলে স্ক্ৰিনশ্বট মাৰি ৰাখিব যদি আপোনালোকে মোবাইলত কৰিছে যেহেতু এপ্লিকেশন নাম্বাৰটো আপোনালোকৰ প্ৰয়োজন হ'ব মই এপ্লিকেশন নাম্বাৰটো কপি কৰি লৈছো তাৰ পাছত ক্লিক হিয়াৰ টু লগইন অপচনটোত ক্লিক কৰিম তাৰ পৰা লগইন অপচন যেটো আছে লগইন অপচনটোত ক্লিক কৰি পেলাই আপোনালোকে লগইন কৰি চেক কৰিব পাৰে ইয়াত আপোনালোকে যেটো এপ্লিকেশন নাম্বাৰ কপি কৰিছিলে এপ্লিকেশন নাম্বাৰটো ফিল আপ কৰিব তাৰ পাছত আপোনালোকে এপ্লাই কৰোতে যেটো পাসওয়াৰ্ড সেট কৰিছিলে পাসওয়াৰ্ডটো ইয়াত শুদ্ধকে ফিল আপ কৰিব তাৰ পাছত লগইন অপচনটোত ক্লিক কৰি দিব লগইন অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ প্ৰফাইলটো এইদৰে খোল খাই যাব দেখিছে ইয়াত আপোনালোকৰ ফটো সিগনেচাৰকে আৰম্ভ কৰি গোটেইখিনি ডিটেইলছ আপোনালোকৰ ইয়াত দেখুৱাই থাকিব তাৰ পাছত মাই প্ৰফাইল অপচনটোত গৈ পাৰ্সোনাল ইনফৰমেশনত গৈ পেলাই আপোনালোকে আপোনাৰ যিখন এপ্লিকেশন ফৰ্মখন আকৌ পুনৰ চেক কৰিব পাৰে এইদৰে দেখিছে এইদৰে আপোনালোকে এপ্লিকেশন ফৰ্মখন চেক কৰিব পাৰিব এইদৰে আপোনালোকে গ্ৰেড 3 ভ্যাকেন্সি সমূহৰ বাবে অনলাইন আবেদন কৰিব পাৰিব ADRE যিসমূহ গ্ৰেড 3 ভ্যাকেন্সি আহিছে সেইসমূহৰ বাবে অনলাইন আবেদন কৰিব পাৰিব পৰৱৰ্তী ভিডিঅত আপোনালোকক গ্ৰেড 4 বাবে আপোনালোকে কিদৰে এপ্লাই কৰিব পাৰিব কোৱালিফিকেশন কিমান লাগিব ডিটেইলছত ভিডিঅ বনাই দিম তাৰ বাবে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক যদি অনলাইন কৰোতে কিবা অসুবিধা পায় যদি ফটো আৰু সিগনেচাৰ সাইজ বনাওতে কিবা অসুবিধা পায় আপোনালোকে কমেন্ট কৰি জনাব আমি আপোনালোকক যিমান পাৰো সহায় কৰিবলৈ চেষ্টা কৰিম